Hello everyone, welcome back to my channel. আখা কৰো আপোনালোক সবে ভালে আছে। আজি মই আপোনালোকক এখন নগা বস্তিলে লৈ যাম আৰু আপোনালোকে চালে গম পাব মই কেনেকে এনজয় কৰিছিলো। তাত যদি মোৰ ভিডিওটো ফার্স্ট টাইম চাইছে প্লিজ লাইক শেয়ার সাবস্ক্রাইব কৰিব নাপাহৰিব এণ্ড লগত থকা বেল আইকনটো প্ৰেছ কৰি দিব। সো মই আহি গলো আপোনালোকৰ পথাৰৰ মাজত। So, yar poribek dekhi mane enekua lagise mane mo mukho pa gaan ulai goise. So, mor gaan tu je GT ulai goise ar de nije bonua gaan ar nije bonua. Paharore ma. So, beya khome nidibo aro. Suhana mausam he. Suhana din. Moinu ki kom or je bhakhae je kom hoi goise jodi etu jaga tu jodi mu describe koribo lage buli koy no. শব্দ মানে মানে কম পৰি যাব কবলে আপোনাক আৰু হেইটো হৈছে তেওঁলোকৰ খেতি ঘৰ হয়তে খেতি ঘৰ আপোনাক দেখাম ৰব দেখিছে অঁ হয়তো খেতি ঘৰ এটা তাৰপিছত আৰু এটা খেতি ঘৰ গৈ আছোঁ মানে মোৰ লগৰ ছোৱালীজনী ভাগৰ আৰু এজনী ফ্ৰেণ্ড আছে তেওঁক আমি ঘৰত নাপালোঁ সেইবাবে ধান কাটি আছে বুলি ক'লে তো সেইবাবে আমি তাইক লগ কৰিবলৈ গৈছোঁ ये धान कट रहा है उसका नाम अंजलिका है ओके देखो उसका एक्सपीरियंस फर्स्ट टाइम एक्सपीरियंस Angelica, are you enjoying? Yes, too much. Ah, yeah, good. ধুনীয়া লাগিছে দেই অ আনামিকা ধুনীয়া লাগিছে এইটো মোৰ ফাৰ্ষ্ট টাইম দে ধান কটা এক্সপিৰিয়েঞ্চ বিয়া পতাৰ পিছত চাগে লাগিব নেকি নাজানো কিন্তু কেনেকুৱা লাগিছে ধান কাটি কি ধান হয় নাম থাকে ৰঞ্জিত কিমান আছে আপোনাক কাটিবলে গোটেইটো আছে কিমান দিন লাগিব দুদিনমান লাগিব ন আচ্ছা তো খানা চানাও হ'ব আজিতো এতিয়া ইয়াত যোনে ধান কাটি আছিলে যে তো তেওঁলোকে আমাক কি কৰিছে ভাত খাবলৈ ৰখাই দিছে তো আমি তিনিজনী ৰখি গ'লোঁ দেই নাখাওঁ নাখাওঁ বহুতবাৰ ৰিকুৱেষ্ট কৰিলোঁ তেতিয়া তেওঁলোকে কৈছে নাই খাই ল'বলৈ কৈছে আৰু মানে ফ্ৰী টাইম পালেনো কোনে খাবলৈ নিবিচাৰে ন তাতে মাংস ভাত আৰু তো আমাৰ এই বাইদেউগৰাকী ভাত বনাই আছে
বাইদ কি বনাইছে বয়লার আর হরিও বইল বয়লার কি তো বইল বনাইছে না ভাজিলে ভাজিছে আর হরিও হাক হাক তো বইল বনাইছে আচ্ছা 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 এয়া বাইদ দে সো এয়া বনাই আছে বড় ধুনিয়া গন্ধ আহি আছে দে বাসেগা ঢালিছে নেকি ঢালা নাই কিন্তু গন্ধ তো বহুত ভাল লাগিছে আর তেওঁলোকৰ সাংঘৰ দেখাই দিও এটো আমার দন্দুরী দুজনী মানে এজনী মোৰ ভাগৰ বেষ্ট ফ্ৰেণ্ড দন্দুরী দেই আৰু নতুন এজনী ফ্ৰেণ্ড পাইছো তাইক অকণমান ডিষ্টার্ব কৰোঁগে গৈ কি কৰি আছে ধৰি ভাগ লাগিল দেহা বহি আছো আচ্ছা তাই ইমান ভাবনা কৰি কিনা আছে বয়ফ্ৰেণ্ড কি ফোন কৰা নাই হবলা আজি তো বয়ফ্ৰেণ্ড নাই ইন্টাৰেষ্ট নাই ও বয়ফ্ৰেণ্ড নাই আচ্ছা কেৰিয়াৰ দি ফোকাস কৰিছে আচ্ছা বয়ফ্ৰেণ্ড আৰু কি এম্বিশিয়াস গৰ ভেরি অ্যাম্বিশিয়াস আর এইজনী দন্দুরি দন্দুরি দাঁত কিটা সাজিন বাজি হারপিক লগাই আহিছিলে হারপিক লগাই ইমান টিটি হেতা কইছো হারপিক লগাইছিলি নে বেছিকে আইতো একবার টেস্টে দিয়ে আসাও মজাপ নহয় কিনা হারপিক লগালে আজি আই আলাই পাতে তুমি মহশে ইমানে ফেলাইছে ইমান টেঙ্গর মো দাঁতৰ কথা কওঁতে তাই লাইহাকৰ কথা গৈছি গল কিয়ে কিবা চাংঘৰত ওপৰত গৈ টিকেট একে সঁচা সঁচাকে টিকেট নাকাটিবি আকৌ কেনেকুৱা লাগিলে উঠি বাইদেউ মজা লাগিলে কিন্তু এইটো যে অকণমান মজবুত হ'ব লাগিছিলে ওপৰত গৈ ভাল লাগিলে হয় নেকি ধন্যবাদ মোৰ ভিডিঅ'টো কৰি দিয়াৰ কাৰণে খানা ৰেডি কৰি আছে হ'ব একো নহয় ঝোলটো না না দিলে বাইদেউ ভাত খাইছে আপুনি খাইছে এইজন দাদাই ভাত খাইছে ইমান ধুনীয়াকে বনালে আৰু এইজন আংকেলে বোলে মোক চিনি পাওঁ আপোনাৰ নামটো কি আছিলে সুনীল আচ্ছা ঠিক আছে ভাইটি একবাৰ চাওঁ এই গাভৰু ছোৱালী দেখিছে ন মোক চিনি নাপালে আপুনি সেই এঞ্জেলিকাক কৈ দিব এঞ্জেলিকাই মোক ফোন কৰি মাতি দিব বাৰু হ'ব সেই নানাগীতা আছে মই নানাগীতা ওচৰতো যাম একবাৰ আয়া ভাত খাই আছে মিঠা আছে আচ্ছা নানা ভালে আহে শাক চব্জি ব্ৰকেন ব্ৰকেন চাদ্ৰি এইটো ডেকা ল'ৰাটো ভাত নাখায়ে নহয় মোক দেখি কিনে ভাত খাবলৈ মন নোযোৱা হৈ গ'ল বোলে খালো বালো হৈ গ'ল কৰিবি বাই বাই ফুৰিবলৈ আহোঁতে খাবলৈও পালোঁ এতিয়া ওলাইছোঁ ধানত সেইকাৰণে ধানটো ভাল হৈছে হয় কল দি লুটি পিনে গ'ল ওপৰ যাব লাগিব এতিয়া আকৌ নাই এতিয়া